যোৱা 14 তাৰিখে মোৰ দেউতা জিএনআৰচি নৰ্থ গুৱাহাটী যিখন হস্পিটেল আছে ইয়াতে এডমিট কৰাব আহিছিলে, তেওঁ জ্বৰ উঠাৰ কাৰণে আমি ইয়াতে লৈ আহিছিলোঁ। পিছত তেখেতক ইয়াতে আজিলৈকে মানে কি ইয়াতে এডমিট ৰাখিলে, আজি ডিচাৰ্জ দিব। বাট মই এটা কনফিউজনত পৰি গ'লোঁ, মানে যিটো এডাল্ট ডাইপাৰ হয় আমাৰ, যিবোৰ বেড পেচেণ্ট হয় সেইবোৰ পেচেণ্টক মানে কি ডাইপাৰ দিয়া হয়, মানে বিছনাৰ কোৱাই ৰাখিলে ডাইপাৰ দিয়ে। আৰু এই ডাইপাৰবোৰৰ প্ৰাইচ, এটা ডাইপাৰৰ প্ৰাইচ ইহঁতে শ্ব' কৰিছে ফাৰ্মাচীৰ পৰা 120 ৰুপিজ। যেতিয়া 120 ৰুপিজ শ্ব' কৰিলে, মই 4 বছৰৰ পৰা দেউতাক ডাইপাৰ পিন্ধাই আছোঁ আৰু পিন্ধোৱাৰ ফলত মই ৰেটটো জানো, সেইবাবে মই অন্য মেডিচিন ল'ব আহোঁতে মই অ'পিডি ফাৰ্মাচীখনত সুধিলোঁ যে দাদা ডাইপাৰৰ এটা ডাব্বাত কিমান ৰেট হয়, কৈছে কি 1200 টকা। মই ঠিক আছে, কি ডাইপাৰ দাদা, মোক এটা ডাব্বা দেখাওক। তেতিয়া তেওঁলোকে এটা ডাব্বা উলিয়াই দিলে আৰু সেই পেকেটটো মোৰ হাতত আছে, ইভেন এতিয়াও আছে। যিটো পেকেটত মই আপোনালোকক দেখাই আছোঁ, প্ৰাইচটো আছে ইয়াতে, এইটো চাওক 1200 ৰুপিজ। বাট মই তেতিয়া ভাবিলোঁ এইটোতো হাতে আৰ্টিফিচিয়েল, মানে কি পিছত লগোৱা টেগ হয়। মই টেগটো এনেকৈ আপোনাৰ লাইটলি এনেকৈ টানি কিনে চাইড কৰাই দিলোঁ, দিয়াৰ পিছত ইয়াতে ধুনীয়াকৈ এম আৰ পিটো আহে 500 ৰুপিজ। তো জি এন আৰ চি কৰ্তৃপক্ষই 500 টকাৰ ডাইপাৰ এটা পেকেট এটা 1200 টকা লৈ কিনে আপোনাৰ ইয়াতে বহুত গরিব শ্রেণীর পরিবারের মানে কি বহুত গরিব পরিয়াল ইয়াতে এখানে আহে, কারণ উন্নত চিকিৎসার কারণে মানে কি জি এম সি পর ওসর জি এন আর সি হয়ে যায় আর কম পয়সা হব বলে ইয়াতে একটা আশা লই কিনে বহুত দূরের দূরের পর ইয়াতে মানে কি রোগীবর আহে। আর সেই মর্মে একটা 50 টকীয়া ডাইপারক 120 টকা লওয়াটো কিমান কিমান দূর ভাল কথা হয়েছে সেইটো জনসাধারণেও জানি লোক আর আমি সকলে জানাতো উচিত, কারণ মানুষক যি ধরনের তেওঁলোকে মানে কি লুটি আছে, মই লুটা বলে কম, কারণ 50 টকাৰ ডাইপাৰ এটা ডাবল হলে 100 ৰুপিজ 120 লৈছে, এইটো জানো ভাল হৈছে। আৰু এইটো যদি ভাল কাম হোৱা নাই তেতিয়াহ'লে চৰকাৰখন এতিয়া বহুত ভাল চৰকাৰ আমিও জানো, সেইকাৰণে চৰকাৰে ইয়াৰ বিৰুদ্ধে কিবা এটা একশ্যন ল'লে ভাল পাম আৰু জানে জনসাধাৰণ ইয়াৰ বাবে আৰু অন্য টাইমত ভুগিব নালাগে। ধন্যবাদ। যোৱা 14 তাৰিখে মোৰ দেউতা জি এন আৰ চি নৰ্থ গুৱাহাটী যিখন হস্পিটেল আছে ইয়াতে এডমিট কৰাব আহিছিলে, তেওঁ জ্বৰ উঠাৰ কাৰণে আমি ইয়াতে লৈ আহিছিলোঁ। পিছত তেখেতক ইয়াতে আজিলৈকে মানে কি ইয়াতে এডমিট ৰাখিলে, আজি ডিচাৰ্জ দিব। বাট মই এটা কনফিউজনত পৰি গ'লোঁ, মানে যিটো এডাল্ট ডাইপাৰ হয় আমাৰ, যিবোৰ বেড পেচেণ্ট হয় সেইবোৰ পেচেণ্টক মানে কি ডাইপাৰ দিয়া হয়, মানে বিছনাৰ কোৱাই ৰাখিলে ডাইপাৰ দিয়ে। আৰু এই ডাইপাৰবোৰৰ প্ৰাইচ, এটা ডাইপাৰৰ প্ৰাইচ ইহঁতে শ্ব' কৰিছে ফাৰ্মাচীৰ পৰা 120 ৰুপিজ। যেতিয়া 120 ৰুপিজ শ্ব' কৰিলে, মই 4 বছৰৰ পৰা দেউতাক ডাইপাৰ পিন্ধাই আছোঁ আৰু পিন্ধোৱাৰ ফলত মই ৰেটটো জানো, সেইবাবে মই অন্য মেডিচিন ল'ব আহোঁতে মই অ'পিডি ফাৰ্মাচীখনত সুধিলোঁ যে দাদা ডাইপাৰৰ এটা ডাব্বাত কিমান ৰেট হয়, কৈছে কি 1200 টকা। মই ঠিক আছে, কি ডাইপাৰ দাদা, মোক এটা ডাব্বা দেখাওক। তেতিয়া তেওঁলোকে এটা ডাব্বা উলিয়াই দিলে আৰু সেই পেকেটটো মোৰ হাতত আছে, ইভেন এতিয়াও আছে। যিটো পেকেটত মই আপোনালোকক দেখাই আছোঁ, প্ৰাইচটো আছে ইয়াতে, এইটো চাওক 1200 ৰুপিজ। বাট মই তেতিয়া ভাবিলোঁ এইটোতো হাতে আৰ্টিফিচিয়েল, মানে কি পিছত লগোৱা টেগ হয়। মই টেগটো এনেকৈ আপোনাৰ লাইটলি এনেকৈ টানি কিনে চাইড কৰাই দিলোঁ, দিয়াৰ পিছত ইয়াতে ধুনীয়াকৈ এম আৰ পিটো আহে 500 ৰুপিজ। তো জি এন আৰ চি কৰ্তৃপক্ষই 500 টকাৰ ডাইপাৰ এটা পেকেট এটা 1200 টকা লৈ কিনে আপোনাৰ ইয়াতে বহুত গরিব শ্রেণীর পরিবারের মানে কি বহুত গরিব পরিয়াল ইয়াতে এখানে আহে, কারণ উন্নত চিকিৎসার কারণে মানে কি জি এম সির পর ওসর জি এন আর সি হয়ে যায় আর কম পয়সা হব বলে ইয়াতে একটা আশা লই কিনে বহুত দূরের দূরের পর ইয়াতে মানে কি রোগীবর আহে। আর সেই মর্মে একটা 50 টকীয়া ডাইপারক 120 টকা লওয়াটো কিমান কিমান দূর ভাল কথা হয়েছে সেইটো জনসাধারণেও জানি লোক আর আমি সকলে জানাতো উচিত, কারণ মানুষক যি ধরনের তেওঁলোকে মানে কি লুটি আছে, মই লুটা বলে কম, কারণ 50 টকাৰ ডাইপাৰ এটা ডাবল হলে 100 ৰুপিজ 120 লৈছে, এইটো জানো ভাল হৈছে। আৰু এইটো যদি ভাল কাম হোৱা নাই তেতিয়াহ'লে চৰকাৰখন এতিয়া বহুত ভাল চৰকাৰ আমিও জানো, সেইকাৰণে চৰকাৰে ইয়াৰ বিৰুদ্ধে কিবা এটা একশ্যন ল'লে ভাল পাম আৰু জানে জনসাধাৰণ ইয়াৰ বাবে আৰু অন্য টাইমত ভুগিব নালাগে। ধন্যবাদ।